যদি আপুনি এজন পিএম কিষাণ সম্মানী আঁচনিৰ বেনিফিচিয়াৰী হয় তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' হ'ব লাগিছে। কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে ফাইনেলি আমাৰ 18 নম্বৰ কিস্তিৰ তাৰিখ ঘোষণা কৰিলে, কোনটো তাৰিখে 18 নম্বৰ কিস্তিটো দিয়া হ'ব পিএম কিষাণ সম্মানী আঁচনি, মই আজিৰ এই ভিডিঅ'ত সেই বিষয়ে জনাই দিম। সেইবাবে প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰি দিব, এইদৰে পিএম কিষাণ 18 ইনষ্টলমেণ্ট ডেট 2024 আসাম বুলি আপোনালোকে লিখি জাষ্ট চাৰ্চ কৰি দিব। তাৰপিছত আপোনালোকে চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাব অনাৰেবল প্ৰাইম মিনিষ্টাৰ উইল ৰিলিজ দ্য 18 ইনষ্টলমেণ্ট অফ পি এম কিষাণ স্কিম অন 5 অক্টোবৰ 2024। আপোনালোকে ইয়াত চাব পাইছে যে 5 অক্টোবৰ তাৰিখে আমাৰ 18 নম্বৰ কিস্তিটো বেংক একাউণ্টলৈ দিয়া হ'ব। মই পি এম কিষাণৰ সম্মানিধি অফিচৰ পৰ্টেললৈ গৈ আপোনালোকক দেখাইছোঁ, আপোনালোকে ইয়াতে চাব পাইছে এটা লিংক আছে পি এম কিষাণ সম্মানিধি, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে যাব, ইয়াতে গৈ আপোনালোকে চাব পাইছে অনাৰেবল প্ৰাইম মিনিষ্টাৰ উইল ৰিলিজ দ্য 18 ইনষ্টলমেণ্ট অফ পি এম কিষাণ স্কিম অন 5 অক্টোবৰ 2024। আপোনালোকে চাব পাৰিলে আমাৰ 5 অক্টোবৰ তাৰিখে আমাৰ 18 নম্বৰ কিস্তিটো দিয়া হ'ব।